नमस्कार गुड मर्निंग आको एबार आपनालोगक मु नतुन एटी भिडिओ ले आजि बिहु दिनाय आखा करू आपनालोग सकलो भाले कखले आसे आरो मु फालोपा रंगाली बिहु बहाग बिहु हुबेसा जासिलु आपनालोगक आग बहालु भिडिओटो पुम प्रथम भाबे आपनालोगक एटाय खबरटा दिलोबो बिचारु जेहेतु साके आपनालोगे एटा मेसेज पाइसे भाइरल मेसेज ये मेसेज तो जनेक लिखा है डियर कैंडिडेट योर पोस्ट प्रिफरेंस हेज नॉट बीन एंटर्ड प्रॉपरली फॉर CWT 22 हेल्ड ऑन 20/2022 सबमिटेड लग इन 15 तारीख भर आपन पोस्ट प्रिफरेंस क्लियर कर दी है जीखिनि मानुह पोस्ट प्रिफरेंस तो क्लियर हुआ ना ये मेसेज तो अपनी निजर जार जार पोस्ट प्रिफरेंस क्लियर ना तले आहिसे তাই মানে তেওঁলোকে এইটো 15 তাৰিখৰ ভিতৰত কৰিছিল হয়তো বহুত মানুহে চাগে চিন্তা কৰিছে মেছেজটো মোলে কিয় অহা নাই যদি আপোনাৰ পোষ্ট প্ৰিফাৰেন্স দিয়া ধৰি লওক আপুনি যদি এ বি ইউ বি এ পি আৰু বোলে যদি বা গাৰ্ডছমেন যিকেইটাত আপুনি উপনীত হৈছে গোটেইকেইটাত যদি আপুনি পৰীক্ষা দিছে আপুনি তাত যদি পোষ্ট প্ৰিফাৰেন্সটো দিয়াত খেলিমেলি হৈছে তো সেইটো কাৰণে আপোনালোকক মেছেজটো আহিছে লিংক এটা দিছে সেই লিংকৰ মাধ্যমেৰে আপুনি কাইলৈৰ ভিতৰত মানে 15 তাৰিখৰ ভিতৰত সেইটো ক্লিয়াৰ কৰি দিব লাগিব যে আপুনি ফাৰ্ষ্ট প্ৰিফাৰেন্স কি দিয়ে ছেকেণ্ড প্ৰিফাৰেন্স কি দিয়ে আৰু যিহেতু মই বহুত দিনৰ পৰা কৈ আছিলোঁ যে আপোনালোকৰ বিহু আগমুহূৰ্তত বা বিহু পাছত ৰিজাল্টটো দিব তো সেই ৰিজাল্টৰ কামবোৰ চলি আছে আৰু আমি যিমানলৈকে কম কামবোৰ চলি আছে কিন্তু মই আপোনালোকক এটা কথা ক'ব বিচাৰোঁ যে কথাষাৰ আমি কৈ দিয়া মানে এইটো নহয় যে ৰিজাল্টটো সেইদিনাই দিব কাৰণ ধৰি লওক যিখিনি মানুহে এই কামখিনি কৰি আছে তেওঁলোকেও সেই ৰিজাল্টখিনি আজিয়ে দিব বুলি ক'ব নোৱাৰে গভৰ্ণমেণ্টে কিবা এটা ছিগনেল দিব লাগিব যে আমুক দিনৰ পৰা আপোনালোকৰ ৰিজাল্টখিনি আউটপুট বা কিবা এটা ডিছকাশ্যন হ'ব লাগিব তেতিয়াহে দিব পাৰিব তো কিন্তু ইমান ইতিমধ্যে এইটো বুজা হৈছে যে আপোনালোকৰ পোষ্ট প্ৰিফাৰেন্সৰ ওপৰত ভিত্তি কৰি ৰিজাল্টৰ কাটঅফখিনি বনি আছে তো খুব সোনকালে নিশ্চিত ৰিজাল্টখিনি দিব বুলিও মোৰ আশাবাদী যিহেতু আপোনালোকক এতিয়া 15 তাৰিখৰ ভিতৰত যদি পোষ্ট প্ৰিফাৰেন্সখিনি দি দিয়ে আপোনালোকৰ কাটঅফখিনি তেওঁলোকে উলিয়াই দিবলৈ সুবিধা হ'ব মানে বহুত মানুহৰ পোষ্ট প্ৰিফাৰেন্স দিওঁতে খেলিমেলি হ'ব পাৰে ধৰি লওক আপুনি এ বি ইউ বি এ পি আৰু গোটেইকেইটাতে উপনীত হ'ল কিন্তু আপুনি পোষ্ট প্ৰিফাৰেন্সটো নিদিলে ইণ্টাৰভিউটো দি থৈ গুচি আহিলে পোষ্ট প্ৰিফাৰেন্সটো নিদিলে মানে আপোনালোকক কিহত ছিলেকশ্যন কৰিব ধৰক এনেকুৱা কথা হৈ আছে অঁ এইটো ঠিক যে কাৰোবালৈ যদি মেছেজ আহিছে যে এনেকুৱা নহয় যে তেওঁ চাকৰিটো হৈ গ'ল চাকৰি হোৱা নাই কাৰো মুঠতে এই বস্তুটো হৈ গ'ল পোষ্ট প্ৰিফাৰেন্সটো দিয়াৰ পাছত আপুনি কিবা এটা কাৰণে যদি ইউ বিত উপনীত হ'ল কিন্তু আপুনি এ বিটো ফাৰ্ষ্ট প্ৰিফাৰেন্স দি থৈছে তেতিয়াহ'লে আপোনাৰ এ বিত নামটো আহিলে ইউ বিলৈ নাহে আৰু যদি আপোনাৰ ইউ বিত নাম আহিছে আৰু আপুনি এ বি প্ৰিফাৰেন্স দিছে তেতিয়াহ'লে আপুনি এ বিতে পাব ইউ বিত নাপায় কাৰণ এ বিত আপোনাৰ যদি নাম আহে আৰু যদি নাহে তেতিয়া আপুনি ইউ বিত পাব তো সেইখিনিয়ে কথা তো আজিলৈ ইমানেই আপোনালোকে সেই মেছেজটো যদি পাইছে যিমান সোনকালে পাৰে কামখিনি কৰি পেলাওক আৰু ৰিজাল্টটো খুব সোনকালে দিব বুলি মইও আশা কৰি আছোঁ কিন্তু ইমানটো চিয়'ৰ মই গম পাই আছোঁ যিহেতু মই কালি ফোন কৰিছিলোঁ ফোন কৰোঁতে মোৰ লগৰ এজনে সোধোঁতে তেওঁ কৈছে যে এপ্ৰিলৰ ভিতৰত আপোনালোকৰ ৰিজাল্টটো পাব বুলি তো ইমানখিনি কিন্তু মই 24 তাৰিখে আগত দিলে খুব ভাল হ'ব বুলি ভাবোঁ জয় হিন্দ জয় আহোম।